অসম গণ পৰিষদ আৰু বিজেপিৰ মাজত সংঘাত আৰম্ভ হৈছে নেকি? 2016ৰ পৰা চলি থকা এই মিত্ৰতা ভংগ হোৱাৰ পথত আগবাঢ়িছে নেকি? এইবোৰ প্ৰশ্ন হঠাৎ সন্মুখলৈ আহিছে। এই প্ৰশ্ন এইবাবেই আহিছে যে অসম গণ পৰিষদৰ বহু নেতাই এতিয়া দাবী কৰিছে যে বিজেপিৰ তুলনাত অগপৰ স্থিতি এতিয়া অধিক মজবুত হৈছে। বহু অগপ নেতাই দাবী কৰিছে বৰ্তমান অগপই বিজেপিৰ সৈতে সম্পৰ্ক ছিন্ন কৰিব লাগে। আৰু এনে পৰিস্থিতিত 2021ত অগপৰ স্থিতি ভাল হ'ব বুলি আশা প্ৰকাশ কৰা হৈছে। মই এই কথাটো আজি এবছৰ আগতেই ঘোষণা কৰিছোঁ যে 2021ৰ সাধাৰণ নিৰ্বাচন, অসম বিধানসভাৰ নিৰ্বাচনত অসম গণ পৰিষদ দলে দলৰ নেতৃত্বত অসমত এখন আঞ্চলিকতাবাদী চৰকাৰ গঠন হ'ব। অসমৰ ৰাইজে এতিয়া অগপক বিচাৰিছে। বিধায়ক প্ৰবীণ ডেকাৰ দাবী, আঞ্চলিকতাবাদ এতিয়া প্ৰাসংগিক হৈ পৰিছে, আঞ্চলিকতাবাদৰ প্ৰতি আগ্ৰহ বাঢ়িছে। অসমৰ ৰাইজে এতিয়া অসমত আঞ্চলিকতাবাদ শক্তিশালী হোৱাটো বিচাৰিছে, আৰু অসম গণ পৰিষদৰ প্ৰতি অলপমান যিখিনি অনীহা আছিলে সেইখিনি এতিয়া নাইকিয়া হৈছে। অসম গণ পৰিষদে যে মানে আন্তৰিকতাৰে অসমৰ মৌলিক সমস্যাবিলাক বিশ্লেষণ কৰিছে আৰু ইয়াক সমাধান কৰাৰ কাৰণে কাৰ্যসূচী প্ৰস্তুত কৰি আগবাঢ়ি আছে, এই কথাটো ৰাইজে এতিয়া পুতিয়ন কৰিছে। আৰু ৰাইজে সেইকাৰণে এতিয়া অসম গণ পৰিষদ দলক অৰ্থাৎ আঞ্চলিকতাবাদক ৰাইজে বিচাৰিছে। কিন্তু এইখিনিতেই অগপ বিজেপিৰ মিত্ৰতা সংক্ৰান্তত বহু প্ৰশ্ন সন্মুখলৈ আহিছে। 2016ত বিজেপিৰে বুজাবুজি কৰা হৈছিল কিয়? সেই সময়ত অগপই আঞ্চলিকতাবাদ পাহৰিছিল নেকি? সেই বুজাবুজি সদায় থাকিবনে? এটা বিশেষ পৰিস্থিতি 2016 চনত কৰা হৈছিল, সেই বিশেষ পৰিস্থিতিটো সদায়তো থাকিব বুলি আশা কৰা নাযায়। কিন্তু আপোনাৰ বাবে অগপ বিধায়ক প্ৰবীণ ডেকাই আশা প্ৰকাশ কৰে 2019ৰ লোকসভাৰ নিৰ্বাচনত অগপৰ স্থিতি ভাল হ'ব। ইয়াৰ দ্বাৰা অগপ বিধায়কজনে স্পষ্ট কৰি দিয়ে যে লোকসভাৰ নিৰ্বাচনত বিজেপিৰে মিত্ৰতা থাকিলেও অগপক বিজেপিয়ে আসন এৰি দিব লাগিব। মই এতিয়াই এতিয়াই মই গোটেই কথাবোৰ মানে ভৱিষ্যৎবাণী নকৰোঁ, কিন্তু লোকসভাত এইবাৰ আমাৰ ভাল হ'ব আৰু আমাৰ প্ৰতিনিধি লোকসভালৈ যাব। পঞ্চায়ত নিৰ্বাচনত কি হ'ব? অমিত শ্বাহৰ আহ্বানক্ৰমে বিজেপিৰে বুজাবুজি হ'ব নেকি? পঞ্চায়ত নিৰ্বাচনত অগপয় অকলেই খেলিব নেকি? এইটো বিষয়ে এতিয়ালৈকে আলোচনা হোৱা নাই, আমাৰ আলোচনা হ'ব। আমি অহা 5 তাৰিখে ইয়াত আমাৰ বুথ কমিটিৰ সভাপতি, সম্পাদক আৰু বিষয়াসকলক লৈ ইয়াত খানাপাৰা পশু চিকিৎসালয়, পশু চিকিৎসালয় মহাবিদ্যালয়ত খেলপথাৰত মিটিং এখন পাতিছোঁ আৰু তাতে আমি গোটেই কথাবোৰ এটা আলোচনা হ'ব। এতিয়ালৈকে আমি সেই বিষয়ে কোনো ধৰণৰ সিদ্ধান্ত লোৱা নাই। আমাৰ সিদ্ধান্ত আগৰ সিদ্ধান্তই ভাল আছে, অকলে খেলাৰ সিদ্ধান্ত আমাৰ ভাল আছে এতিয়ালৈ। অৱশ্যে বহুতে ক'ব বিচাৰে অগপ বিজেপিৰ সংঘাত একমাত্ৰ নাটকহে, কোনো ক্ষেত্ৰতে বিজেপিৰে মিত্ৰতা এৰিব নিবিচাৰে অগপই, কিয়নো মন্ত্ৰীসভাত দলৰ সভাপতি উপসভাপতিকে ধৰি দুজনকৈ ব্যক্তিয়ে স্থান পাই আছে বৰ্তমান। ব্যুৰো ৰিপৰ্ট, DY 365।